কবিতাৰ শিৰোনাম ঠিকনাবিহীন মোৰ লাখটকীয়া সপোন। কথা তুলিকা দেৱী, আবৃত্তি নিতামণি শৰ্মা। সপোনবোৰ যে ঠিকনাবিহীন হৈ গৈছে, নহ'বই বা কিয়। ভঙা চাঙত বহি লাখটকীয়া সপোন যে দেখোঁ মই। সেই যে জোনাক ৰাতি নিয়ৰসনা শৰৎ সন্ধ্যা, তোমাৰ বাউসীত মূৰ থৈ উপভোগ কৰিছিলোঁ মুকলিকৈ পাৰি থোৱা জোনবাই দেশৰ ভাস্কৰ্য। আৰু তুমি যে গীটাৰখনত আঙুলি বুলাই জুবিনদাৰ গানটো গাইছিলা। উন্মুক্ত বতাহত দুহাত মেলি স্পৰ্শ কৰিছিলোঁ সুখৰ এছাতি মলয়া। সুখৰ মাজত দুখবোৰো যেন তেনেই নগণ্য আছিল। আকাশৰ বহল বুকুত উৰিছিল আমাৰ সুখৰ চৰাইজাক। কেতিয়াবা বাগৰ সলাওঁতেও ভঙা চাঙৰ শব্দত লাখটকীয়া সপোনেও বাগৰ সলায়। আকাশৰ মেঘবোৰৰ লগতে বিলীন হয় মোৰ ভঙা চাঙৰ লাখটকীয়া সপোন।